তো হয় গাইজ ওয়েলকাম ব্যাক টু দ্য আনাদাৰ ভিডিঅ' বন্ধুবান্ধৱীসকল আপোনালোকৰ বহুতৰ মাজত এনেকুৱা বন্ধুবান্ধৱীসকল আছে যিসমূহ বন্ধুবান্ধৱীসকলে এবাৰ BCom BSc 6 সেমিষ্টাৰত পঢ়ি আছে দাদা আমি অনলাইন এক্সাম দিম সো আমাৰ ফাইনেল এক্সামটো যদি অনলাইনত দিও তেতিয়াহলে আমাৰ যি এনসাৰ স্ক্ৰিপ্ট আছে সো হেতু আমি কেনেকৈ আপলোড কৰিম অৰ্থাৎ আপোনালোকৰ কোৱেশ্চন এইটোই আছিল যে আপোনালোকে অনলাইন এক্সাম দিব সো এক্সাম দিয়াৰ ক্ষেত্ৰত যি এনসাৰ স্ক্ৰিপ্টটো লিখিব হেতু আপোনালোকে PDF বনাব সো PDF বনোৱাৰ পিছত আপোনালোকে কেনেকৈ যেটো ওয়েবসাইট আছে ওয়েবসাইটত আপলোড কৰিব সো এই আপলোড কৰাৰ ক্ষেত্ৰত বহুতে কনফিউজ হৈ আছে যে আমি ওয়েবসাইটত গৈ কেনেকৈ আপলোড কৰিব লাগিব বহুতো বন্ধুবান্ধৱীসকলে ৰিকুৱেষ্ট কৰি আছিল যে দাদা আপুনি এটা ডেমো দেখাই দিয়ক যে এনেকৈ আপলোড কৰিব লাগিব অৰ্থাৎ লাইভ প্ৰুফ এটা দেখাব লাগে সো তাৰ বাবে এই ভিডিওটো মই বনাইছো সো আশা কৰো আপোনালোকে ভিডিওটো প্ৰথমৰ পৰা শেষলৈকে চাব মই আপোনালোকক দেখাই আছো যে কেনেকৈ আপোনালোকে অনলাইনত PDF ফাইলটো অৰ্থাৎ যেটো এনসাৰ স্ক্ৰিপ্ট হেতু আপোনালোকে আপলোড কৰিব লাগিব আৰু ভিডিওটো আৰম্ভ কৰাৰ আগত এটা অনুৰোধ আপোনালোকে যদি মিষ্টি আছকম ইউটিউব চেনেলটো সাবস্ক্ৰাইব কৰা নাই তেলকে সো প্লিজ আপোনালোকে ভিডিওটো তলত চাওক যে সাবস্ক্ৰাইব বুলি লিখা আছে তাতে সাবস্ক্ৰাইব বাটনত ক্লিক কৰি সাবস্ক্ৰাইব কৰি ল'ব আৰু যিসমূহ বন্ধুবান্ধৱীসকলে সাবস্ক্ৰাইব কৰিছে অলৰেডি সেইসমূহ বন্ধুবান্ধৱীসকলক অশেষ ধন্যবাদ জনাইছো সো আহক আমি আজিৰ ভিডিওটো আৰম্ভ কৰোঁ বন্ধুবান্ধৱীসকল আপোনালোকে এই ভিডিওটোৰ ডেসক্ৰিপচনত যেটো প্ৰথম লিংক পাব সেই লিংকটোত ক্লিক কৰিলে আপোনালোকে এইখন পেজত আহিব পাৰিব মই ইয়াতে আপোনালোকক দেখাইছো যে আপোনালোকে অনলাইন এক্সাম দিয়াৰ ক্ষেত্ৰত কি ফিলআপ কৰিব লাগিব বা কি কেনেকৈ আপোনালোকে PDFটো আপলোড কৰিব লাগিব মই জাস্ট এটা ডেমো হিচাপে অৰ্থাৎ আপোনালোকক উদাহৰণ দিয়াৰ কাৰণে এনেকুৱা এখন ফৰ্ম বনাইছো য'ত আপোনালোকে আপোনাৰ নিজৰ ডিটেইলছ অৰ্থাৎ আপোনালোকৰ ষ্টুডেন্ট লাইফৰ যিসমূহ বস্তু আছে সেইসমূহ আপোনালোকে ইয়াতে ফিলআপ কৰিব লাগিব আপোনালোকে এই ফৰ্মখন ফিলআপ কৰিব পাৰে আৰু এই ফৰ্মখন ফিলআপ কৰিলে আপোনালোকৰ যি আছে পাৰ্সোনাল ডিটেইলছ বা আপোনালোকৰ ফোন নম্বৰ জাস্ট মোৰ তাতে আহিব বেলেগৰ তাতে নাযায় আপোনালোকে যদি বিচাৰে ফৰ্মখন ফিলআপ কৰিব পাৰে ডেমো হিচাপে আপোনালোকে ইউজ কৰিব পাৰে মই কোনো মিস ইউজ নকৰো চিন্তা কৰাৰ কোনো কাৰণ নাই সো প্ৰথমে আপোনালোকে এতে কি কৰিব দিছো এটা আপোনালোকৰ চাওক যে প্ৰথমে নাম আছে সো প্ৰথমে আপোনালোকৰ নিজৰ নামটো দিব লাগিব মই এতে এক্সাম্পল হিচাপে অৰ্থাৎ উদাহৰণ হিচাপে মই মিষ্টি আছকম বুলি লিখিম সো এতে মোৰ ইউটিউব চেনেলৰ নামটো লিখিলো তাৰপিছত কলেজৰ নাম সো কলেজৰ নামটো আপোনালোকে দিব আপোনাৰ নিজৰ যেটো কলেজৰ নাম এটো মই এতে কলেজখনৰ নাম দি দিলো সো দিয়াৰ পিছত আপোনালোকৰ ৰোল নম্বৰ অৰ্থাৎ আপোনালোকৰ যেটো এডমিট কাৰ্ডৰ ৰোল নম্বৰ হয় সো হেতু আপোনালোকে দিব লাগিব এতে সো মই এতে এক্সাম্পল হিচাপে কিবা দি যাম সো আপোনালোকে এটো ভাবার কোনো টেনশন লব নালাগে তাৰ পিছত এতে ৰেজিষ্ট্ৰেচন নম্বৰ এই মানে আপোনালোকে এটো ধৰি লওক যে এনেকুৱা ধৰণৰ আপোনালোকে অনলাইনত যেতিয়া এক্সাম দিব এনেকুৱা ধৰণৰ আপোনালোকে ফিলআপ কৰিব লাগে এটো আপোনালোকক সেম টু সেম নহবও পাৰে আপোনালোকে নাভাবিব যে এটো সেম টু সেম হ'ব এটো মই আগতে কৈ আছো এটো কিন্তু আপোনালোকে নাভাবিব যে এটো যেনেকুৱা দেখাই আছে এনেকুৱা সেম টু সেম আমাৰ এক্সামটো হ'ব এটো ভাবি আপোনালোকৰ লাভ নাই আপোনালোকৰ জাস্ট এটা উদাহৰণ হিচাপে আপোনালোকৰ দেখাবৰ কাৰণে অৰ্থাৎ আপোনালোকৰ বুজাবৰ কাৰণে মই এনেকুৱা এটা প্ৰসেস ওলাইছো তাৰপিছত এতে চাওক যে ৰেজিষ্ট্ৰেচন নম্বৰ সো ৰেজিষ্ট্ৰেচন নম্বৰটো আপোনালোকে দিব সো এতে মই ৰেজিষ্ট্ৰেচন নম্বৰটো দিলো ৰেজিষ্ট্ৰেচন দিয়াৰ পিছত আপোনালোকে এটা চাওক পেপাৰ কোড সো আপোনালোকে এই পেপাৰ কোডটো দিব লাগিব অনলাইনত সো পেপাৰ কোডটো আপোনালোকে এতে দি দিব এতে দিলো তাৰপিছত এটা চাওক যে কোৰ্স বুলি আছে সো কোৰ্সত আপোনালোকে BCom BSc কোনটো হেতু আপোনালোকে সিলেক্ট কৰিব মই এতে BCom সিলেক্ট কৰিলো সো সিলেক্ট কৰাৰ পিছত এটা সেমিষ্টাৰ আছে আপোনালোকে কোনটো সেমিষ্টাৰত এক্সাম দি আছে 6 সেমিষ্টাৰ মই সিলেক্ট কৰিলো তাৰপিছত ষ্টুডেন্ট টাইপ আপোনালোকে ৰেগুলাৰ নে এৰিয়াৰৰ ষ্টুডেন্ট হয় হেতু আপোনালোকে সিলেক্ট কৰিব মই এতে ৰেগুলাৰ সিলেক্ট কৰিলো সো তাৰ পিছত ইয়াতে মেইন যেটো বস্তু আপোনালোকৰ যে PDF অৰ্থাৎ এনসাৰ শীটটো আপোনালোকে কেনেকৈ আপলোড কৰিব লাগে সো মই ইয়াতে চাওক যে এনসাৰ শীট আপলোড বুলি ইয়াতে লিখি দিছো আৰু আপোনালোকে অনলাইন এক্সামত এনেকুৱা এনসাৰ শীট যে আপলোড হেতু নিদিব পাৰে আপোনালোকে বেলেগ কিবা লিখি থব পাৰে সো আপোনালোকে কনফিউজ নহব আৰু লগতে হেতু থাকিব ওয়েবসাইটত এনেকুৱা গুগল ফৰ্মত নহয় হেতু আপোনালোকৰ অলপ বেলেগ ধৰণৰ হ'ব মই জাস্ট এক্সাম্পলৰ কাৰণে এনেকুৱা দেখাই আছো সো এনসাৰ শীট আপলোড কৰাৰ ক্ষেত্ৰত আপোনালোকে এটা চাওক যে মই এড ফাইল বুলি এটা অপচন দি থৈছো সো এটা আপোনালোকে ক্লিক কৰিলে এটা আপোনালোকৰ গ্যালাৰীৰ অৰ্থাৎ আপোনালোকৰ যি ফোন মেমৰিটো আপোনালোকে যাব লাগিব সো সিলেক্ট ফাইল ফ্ৰম ইউৰ ডিভাইস সো ডিভাইসত মই যাম তাৰপিছত ফাইলত মই ক্লিক কৰিলো ক্লিক কৰাৰ পিছত এটা যি পিডিএফটো আপোনালোকে বনাইছে সো সেই পিডিএফটো অৰ্থাৎ আপোনালোকে যেটো কাগজত A4 সাইজত আপোনালোকে এনসাৰ লিখিলে হেতু আপোনালোকে পিডিএফ বনাব লাগিব প্ৰথমে আপোনালোকে হেতু মই অলৰেডি আগতে কৈ দিছো অৰ্থাৎ ভিডিও বনাই কৈছো যে আপোনালোকে কেনেকৈ পিডিএফ বনাব লাগে অনলাইন এক্সামত কেনেকৈ লিখিব লাগিব লিখাৰ প্ৰসেসটো কেনেকুৱা
ইয়াৰ বাবে মই অলৰেডি ভিডিঅ' বনাইছোঁ সেই ভিডিঅ'টো যদি আপুনি চোৱা নাই সেইটো আপোনালোকে চাই ল'ব মোৰ চেনেলত আছে তো বন্ধুসকল ইয়াতে মই এটা এক্সাম্পল হিচাপে এটা PDF মই সিলেক্ট কৰিম সো অনলাইন যেটো আছিল হেটোই মই ইয়াতে সিলেক্ট কৰিলো সো সিলেক্ট কৰাৰ পিছত ইয়াতে আপলোডিং হ'ব সো আপলোড হোৱাৰ ক্ষেত্ৰত আপোনালোকৰ অলপ সময় ল'ব পাৰে আৰু আপোনালোকক আগতে কৈছো যে আপোনালোকে Adobe Scan টো ইউজ কৰিব তাতে অলপ কম MB তে আপোনালোকে PDF টো বনাব পাৰিব সো Adobe Scan টো আপোনালোকে যদি ডাউনলোড কৰা নাই সো আৰু ডাউনলোড কৰি থব এতিয়াই এক্সামৰ দিনা কিন্তু আপোনালোকে কনফিউজ নহব যে কোনটো থৈ কোনটো কৰিম সো হেতুলে আপোনালোকে কনফিউজ নহব এতিয়া আপোনালোকে যি বস্তু লাগে আপোনালোকে ডাউনলোড কৰি থৈ দিব সো তাৰ পিছত ইয়াতে তলত চাওক যে মোবাইল নম্বৰ সো এতে মোবাইল নম্বৰটো মই এনে কিবা এটা দি থলো তাৰ পিছত ইয়াতে ইমেইল আইডি দিব দিছে সো ইমেইল আইডি আপোনালোকে দিব লাগিব এটা এইটো আপোনালোকে তাতে নিদিবও পাৰে মই জাস্ট আপোনালোকক এক্সাম্পল হিচাপে কেনেকৈ কি ফিল আপ কৰিব লাগে সেই মই বুজাৰ কাৰণে আপোনালোকক দেখাই আছো সো আপোনালোকে কনফিউজ এতিয়াও নহব সো তাৰ পিছত আপোনালোকে ইয়াতে চাওক যে সাবমিট আছে সো সাবমিট ক্লিক কৰিলে সো সাবমিটত ক্লিক কৰাৰ পিছত আপোনালোকৰ মোবাইলত এটা বেলেগ উইন্ডো খোল খাব সো ইয়াতে এটোত এনেকুৱা দেখাই আছে আপোনালোকৰ হেতুত আপোনালোকৰ আপলোড সাকসেসফুলি এনেকুৱা সাকসেসফুলি আপলোড ডেট বুলি লিখা থাকিব তাতে মই অলৰেডি বেলেগ এটা ভিডিঅ'ত কৈছো সো এনেকৈ আপোনালোকে যদি এইটো ফৰ্মত আপোনালোকে যদি বিচাৰে যে মই চেক কৰি চাম সো আপোনালোকে যদি বিচাৰে সো মোৰ ভিডিঅ'টোৰ ডেসক্ৰিপচনত এইটো লিংক থাকিব আপোনালোকে যাই ফিল আপ কৰি আপোনালোকে চেক কৰিব পাৰিব আৰু যদি আপোনালোকে বিচাৰে যে এইটো ৰিজাল্ট আপোনালোকে বিচাৰে সো তাৰ কাৰণে আপোনালোকে এই ভিডিঅ'টোৰ তলত কমেন্ট কৰিব পাৰে যে আমি আপলোড কৰিছো অৰ্থাৎ আমি এই ফৰ্মখন ফিল আপ কৰিছো সো আমাৰ ৰিজাল্টটো লাগে সো তাৰ বাবে মই বেলেগকৈ ভিডিঅ' এটা বনাই দেখাই দিম সো আশা কৰো আপোনালোকে বুজি পালে কেনেকৈ অনলাইনত এক্সাম দিব পাৰি সো এতিয়াও যদি কিবা কনফিউজ হৈ আছে তেতিয়ালে কমেন্ট কৰি ক'ব পাৰে বা আপোনালোকে যদি বুজি পোৱা নাই বা আৰু কিবা প্ৰবলেম আছে সো আপোনালোকে কমেন্ট কৰি সুধিব পাৰে আৰু লগতে ভিডিঅ'টো যদি ভাল লাগিছে লাইক কৰিব শেয়াৰ কৰিব কমেন্ট কৰিব আৰু যদি মিষ্টাৰ সগম ইউটিউব চেনেলটো এতিয়ালৈকে সাবস্ক্ৰাইব কৰা নাই প্লিজ সাবস্ক্ৰাইব কৰিব এনেকুৱা এডুকেশ্যন ৰিলেটেড গুৰুত্বপূৰ্ণ ভিডিঅ' মই আপলোড কৰি থাকো সো বন্ধুসকল আজিলৈকে মানে বাই জয় অসম Too many thoughts on my mind, I can't sleep at night, so I just keep writing. I don't need no help, I don't need opinions, so don't waste my time then. I just been living online, my city don't